আজি বটদ্রবাৰ যি বেদখলকেইটা ভূমি আছে, এই বেদখলকেইটা ভূমিত পুৱাৰে পৰা নগাঁও জিলা প্ৰশাসনে ব্যাপক তৎপৰতাৰে উচ্ছেদ অভিযান অব্যাহত ৰাখিছে আৰু পুৱা ছয় বজাত নগাঁও জিলা প্ৰশাসনে শান্তিজান বজাৰত উচ্ছেদ অভিযান চলোৱাৰ পিছতে হাইডুবি যি অঞ্চল আছে সেই অঞ্চলত তেওঁলোকে অভিযান চলিছে আৰু এই মুহূৰ্তত নগাঁও জিলা প্ৰশাসনৰ লগতে যি পুলিচ প্ৰশাসনৰ লোক আছে সেইসমূহ আহিছে ভুমুৰাগুৰি কিচামত তেওঁলোকে উচ্ছেদ অভিযান চলাব আৰু এইখিনিতে মই ইছান নিজৰ দৰ্শকসকলক দেখাব বিচাৰিছোঁ যে এই যে দেখিছে একোটা বৃহৎ পুখুৰী, এই বৃহৎ পুখুৰীবোৰ বেদখলকাৰীয়ে নিজাববীয়াকৈ তেওঁলোকে পুখুৰী খান্দি পেলাই ব্যৱসায় কৰি পেলাই এনেধৰণে তেওঁলোকে ইয়াত মাটি অধিগ্ৰহণ কৰি আছিলে আৰু যিহেতু তেওঁলোকে এতিয়া এই নগাঁও জিলা প্ৰশাসনৰ লোকে ইয়াতে উচ্ছেদ চলাব আহিছে তাৰ পাক মুহূৰ্ততে তেওঁলোকে যিবিলাক ফিচাৰী আছে সেই ফিচাৰীসমূহৰ পৰা মাছসমূহ ধৰি তেওঁলোকে লৈ যাবৰ চেষ্টা অব্যাহত ৰাখিছে। আজি বটদ্ৰবাৰ যি বেদখলকেইটা ভূমি আছে, এই বেদখলকেইটা ভূমিত পুৱাৰে পৰা নগাঁও জিলা প্ৰশাসনে ব্যাপক তৎপৰতাৰে উচ্ছেদ অভিযান অব্যাহত ৰাখিছে আৰু পুৱা ছয় বজাত নগাঁও জিলা প্ৰশাসনে শান্তিজান বজাৰত উচ্ছেদ অভিযান চলোৱাৰ পিছতে হাইডুবি যি অঞ্চল আছে সেই অঞ্চলত তেওঁলোকে অভিযান চলিছে আৰু এই মুহূৰ্তত নগাঁও জিলা প্ৰশাসনৰ লগতে যি পুলিচ প্ৰশাসনৰ লোক আছে সেইসমূহ আহিছে ভুমুৰাগুৰি কিচামত তেওঁলোকে উচ্ছেদ অভিযান চলাব আৰু এইখিনিতে মই ইছান নিজৰ দৰ্শকসকলক দেখাব বিচাৰিছোঁ যে এই যে দেখিছে একোটা বৃহৎ পুখুৰী, এই বৃহৎ পুখুৰীবোৰ বেদখলকাৰীয়ে নিজাববীয়াকৈ তেওঁলোকে পুখুৰী খান্দি পেলাই ব্যৱসায় কৰি পেলাই এনেধৰণে তেওঁলোকে ইয়াত মাটি অধিগ্ৰহণ কৰি আছিলে আৰু যিহেতু তেওঁলোকে এতিয়া এই নগাঁও জিলা প্ৰশাসনৰ লোকে ইয়াতে উচ্ছেদ চলাব আহিছে তাৰ পাক মুহূৰ্ততে তেওঁলোকে যিবিলাক ফিচাৰী আছে সেই ফিচাৰীসমূহৰ পৰা মাছসমূহ ধৰি তেওঁলোকে লৈ যাবৰ চেষ্টা অব্যাহত ৰাখিছে। আজি বটদ্ৰবাৰ যি বেদখলকেইটা ভূমি আছে, এই বেদখলকেইটা ভূমিত পুৱাৰে পৰা নগাঁও জিলা প্ৰশাসনে ব্যাপক তৎপৰতাৰে উচ্ছেদ অভিযান অব্যাহত ৰাখিছে আৰু পুৱা ছয় বজাত নগাঁও জিলা প্ৰশাসনে শান্তিজান বজাৰত উচ্ছেদ অভিযান চলোৱাৰ পিছতে হাইডুবি যি অঞ্চল আছে সেই অঞ্চলত তেওঁলোকে অভিযান চলিছে আৰু এই মুহূৰ্তত নগাঁও জিলা প্ৰশাসনৰ লগতে যি পুলিচ প্ৰশাসনৰ লোক আছে সেইসমূহ আহিছে ভুমুৰাগুৰি কিচামত তেওঁলোকে উচ্ছেদ অভিযান চলাব আৰু এইখিনিতে মই ইছান নিজৰ দৰ্শকসকলক দেখাব বিচাৰিছোঁ যে এই যে দেখিছে একোটা বৃহৎ পুখুৰী, এই বৃহৎ পুখুৰীবোৰ বেদখলকাৰীয়ে নিজাববীয়াকৈ তেওঁলোকে পুখুৰী খান্দি পেলাই ব্যৱসায় কৰি পেলাই এনেধৰণে তেওঁলোকে ইয়াত মাটি অধিগ্ৰহণ কৰি আছিলে আৰু যিহেতু তেওঁলোকে এতিয়া এই নগাঁও জিলা প্ৰশাসনৰ লোকে ইয়াতে উচ্ছেদ চলাব আহিছে তাৰ পাক মুহূৰ্ততে তেওঁলোকে যিবিলাক ফিচাৰী আছে সেই ফিচাৰীসমূহৰ পৰা মাছসমূহ ধৰি তেওঁলোকে লৈ যাবৰ চেষ্টা অব্যাহত ৰাখিছে। আজি বটদ্ৰবাৰ যি বেদখলকেইটা ভূমি আছে, এই বেদখলকেইটা ভূমিত পুৱাৰে পৰা নগাঁও জিলা প্ৰশাসনে ব্যাপক তৎপৰতাৰে উচ্ছেদ অভিযান অব্যাহত ৰাখিছে আৰু পুৱা ছয় বজাত নগাঁও জিলা প্ৰশাসনে শান্তিজান বজাৰত উচ্ছেদ অভিযান চলোৱাৰ পিছতে হাইডুবি যি অঞ্চল আছে সেই অঞ্চলত তেওঁলোকে অভিযান চলিছে আৰু এই মুহূৰ্তত নগাঁও জিলা প্ৰশাসনৰ লগতে যি পুলিচ প্ৰশাসনৰ লোক আছে সেইসমূহ আহিছে ভুমুৰাগুৰি কিচামত তেওঁলোকে উচ্ছেদ অভিযান চলাব আৰু এইখিনিতে মই ইছান নিজৰ দৰ্শকসকলক দেখাব বিচাৰিছোঁ যে এই যে দেখিছে একোটা বৃহৎ পুখুৰী, এই বৃহৎ পুখুৰীবোৰ বেদখলকাৰীয়ে নিজাববীয়াকৈ তেওঁলোকে পুখুৰী খান্দি পেলাই ব্যৱসায় কৰি পেলাই এনেধৰণে তেওঁলোকে ইয়াত মাটি অধিগ্ৰহণ কৰি আছিলে আৰু যিহেতু তেওঁলোকে এতিয়া এই নগাঁও জিলা প্ৰশাসনৰ লোকে ইয়াতে উচ্ছেদ চলাব আহিছে তাৰ পাক মুহূৰ্ততে তেওঁলোকে যিবিলাক ফিচাৰী আছে সেই ফিচাৰীসমূহৰ পৰা মাছসমূহ ধৰি তেওঁলোকে লৈ যাবৰ চেষ্টা অব্যাহত ৰাখিছে।